কৃষি কৰ্মৰ প্ৰতি আগ্ৰহী হৈ উঠিছে এটা অঞ্চলৰ যুৱ প্ৰজন্ম। চৰকাৰী চাকৰিলৈ অপেক্ষা নকৰি খেতিপথাৰত নামিছে এদল যুৱক। কৃষিকৰ্মৰ জৰিয়তে স্বাৱলম্বী হোৱাৰ সপোন যুৱক কেইজনৰ। যিটো সময়ত যুৱ প্ৰজন্মই চৰকাৰী চাকৰি বিচাৰি ঘূৰি ফুৰিছে, সেই সময়ত এই এটা বিশেষ অঞ্চলৰ কেইজনমান যুৱকে লগ হৈ খেতি কৰাৰ মন মিলিছে। আজি আমি বৰভাগৰ প্ৰায় কেইজন নৱপ্ৰজন্ম ওলাই আহিছোঁ, যাতে আগন্তুক দিনত বৰভাগত কৃষি বিপ্লৱ আৰম্ভ কৰিব পাৰোঁ। তাৰ বাবে আমি অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ বৰভাগ শাখাৰ কাৰ্যকৰ্তাসকলে ওলাই আহিছোঁ। আজিৰ পৰা আমি যিখিনি পাৰোঁ আমি আলুৰ পৰা আৰম্ভ কৰি খেতি কৰি যাম। দৃশ্যয়া নলবাৰী জিলাৰ বৰভাগৰ। আপুনি দেখা এই কেইজন যুৱকে এতিয়া এনেদৰে ব্যস্ত খেতিপথাৰত। আলু, মূলা, বিন, লেচেৰাৰ উন্নত মানৰ বীজ আনি বৈজ্ঞানিক পদ্ধতিৰে খেতি কৰাৰ বাবে এতিয়া এনেদৰে ব্যৱস্থা এওঁলোকৰ। এওঁলোক এতিয়া যুৱ প্ৰজন্মৰ বাবে আদৰ্শস্বৰূপ। আমি বৰভাগৰ কেইজনমান ভিতৰুৱা অঞ্চলৰ ছাত্ৰ ছাত্ৰী। আজি আমি কৃষিৰ ওপৰত প্ৰাধান্য দি আমি বিভিন্ন ধৰণৰ খেতি কৰিছোঁ। প্ৰায় ডেৰ বিঘামান মাটিত আলু, বেঙেনাকে ধৰি বিভিন্ন ধৰণৰ খেতি আমি কৰাৰ কাৰণে প্ৰয়াস কৰিছোঁ। আজি যে আমি আটাইকেইজন অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ ছাত্ৰ, যে আমি এই ছাত্ৰ সংগঠনৰ নীতি আদৰ্শক লৈ যে বৰ্তমান আমি কৃষিৰ ওপৰত প্ৰাধান্য দি বিভিন্ন ধৰণৰ কৃষিৰ ওপৰত সংগতি লৈ কিছুমান কাৰ্য আমি কৰি যাম বুলি প্ৰয়াস কৰিছোঁ। যুৱক কেইজনৰ এই কৰ্মৰ বাবে আজিৰ খবৰ পৰিয়ালৰ পৰা থাকিল শুভকামনা। তেওঁলোকে সমাজৰ আদৰ্শ হৈ আগুৱাই যোৱা আৰু নৱপ্ৰজন্মৰ বাবে অনুপ্ৰেৰণাৰ স্বৰূপ হোৱা। নলবাৰীৰ পৰা ৰাজু কলিতাৰ ৰিপৰ্ট, আজিৰ খবৰ।